আকৌ আদালতত অখিল আদালতৰ পাক চক্ৰৰ পৰা অখিলে নাপালে ৰেহাই অখিলৰ বিৰুদ্ধে পুনৰ এনআইএৰ আদালতত চলিব গুছৰ অখিলৰ মতে এয়া অভিসন্ধি UAPA 18 এটো ৰাখি দিলে আমি হৰজন্ত কৰা বুলি যেটো সেটো ৰাখি দিলে আৰু IPC 120B হেতুটো আকৌ হৰজন্ত কৰাই দুটা জনগোষ্ঠীৰ মাজত দুটা গ্ৰুপৰ মাজত কাজিয়া লগাবলৈ চেষ্টা কৰা বুলি 153A আৰু 153B এই দুটা ৰাখি দিলে কা আন্দোলনৰ সময়ত সমগ্ৰ ৰাজ্যত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল অখিল গগৈ আৰু তেওঁৰ সহযোগীসকলে সেই গোচৰৰ ইতিপূৰ্বে সকলো শুনানি সম্পন্ন হৈছিল এই গোচৰটো পুনৰ চলিবনে নাই তাক লৈ মঙলবাৰটো আছিল চূড়ান্ত শুনানিৰ দিন শুনানিত এই গোচৰ বিচাৰ প্ৰক্ৰিয়া অব্যাহত থাকিব নে গোচৰ উঠাই লোৱা হ'ব তাক লৈ সকলো উৎসুক আছিল কিন্তু গোচৰ প্ৰক্ৰিয়া উঠাই লোৱাৰ ক্ষেত্ৰত চৰকাৰে আপত্তি দৰ্শালে যাৰ ফলত গোচৰ প্ৰক্ৰিয়াৰ চাৰ্জ ফ্ৰেম কৰাৰ বাবে আদালতে নিৰ্দেশ দিয়ে সমগ্ৰ বিষয়টোক লৈ অখিল গগৈ কলে আমাৰ কণ্ঠৰোধৰ চেষ্টা চলিছে এনআই আদালতত ৰায়ৰ বিৰুদ্ধে আমি শীঘ্ৰে উচ্চ ন্যায়ালয়ৰ কাষ চাপিম চৰকাৰ বিৰোধিতা একেবাৰে সহজ নহয় ৰাষ্ট্ৰৰ অত্যাচাৰী কামবিলাকৰ বিৰোধিতা কৰাটো বহুত কঠোৰ কাম কোৰ্টে আমাক ৰেহাই দি দিছিলে আৰু এই গোচৰ চলিব নোৱাৰে কোৰ্টত চলিবলগীয়া গোচৰেই নহয় চৰকাৰে কৰা বাৰম্বাৰ প্ৰেছাৰৰ কাৰণে সুপ্ৰিম কোৰ্টত হাইকোৰ্টত এতিয়া এই কোৰ্টত কৰা হেঁচাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা ঘটিছে আৰু আমি গুৱাহাটী উচ্চ ন্যায়ালয়ত অচিৰেই এই যিটো ৰায় দিছে ৰাইজৰ এই ৰায়ৰ বিৰুদ্ধে আমি চেলেঞ্জ কৰিম কিন্তু আদালতত গোচৰটো চলাবলৈ অনুমতি দিয়াৰ সমান্তৰালভাৱে আদালতে অখিল গগৈৰ বিৰুদ্ধে লগোৱা ৰাষ্ট্ৰদ্ৰোহ আৰু সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত নহয় বুলি ৰায় দিয়ে অৰ্থাৎ অখিলৰ বিৰুদ্ধে UAPA 18টো ৰাখি কনস্পিৰেচিৰ গোচৰ চলাবলৈ অনুমতি দিয়ে আমাৰ ওপৰত এতিয়াও UAPA-টো UAPA 18 এইটো ৰাখি দিলে অৰ্থাৎ কনস্পিৰেচি সেইটো ৰাখি দিলে আমাৰ ওপৰত আমি ষড়যন্ত্ৰ কৰা বুলি যিটো সেইটো ৰাখি দিলে আৰু IPC 120B সেইটোতো আকৌ ষড়যন্ত্ৰ কৰাই সেইটো ৰাখি দিলে বীৰেঞ্চু কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ